আলফা স্বাধীনৰ কেম্পত প্ৰচণ্ড বোমা আক্ৰমণ। দেওবাৰে চলমান ম্যানমাৰ কেম্পত ড্ৰোনেৰে তিনিটাকৈ আক্ৰমণ। এই আক্ৰমণত দুজন কেডাৰ আহত হয়। বিয়লি 4:10, 4:12 আৰু 4:20 সংঘটিত হয় এই আক্ৰমণ। ভাৰতীয় সেনাই এই আক্ৰমণ কৰাৰ অভিযোগ। পৰেশ বৰুৱাই জনাইছে এই আক্ৰমণৰ খবৰ। আলফা স্বাধীনৰ শিবিৰত প্ৰচণ্ড আক্ৰমণ ভাৰতীয় সেনাৰ। ভাৰতীয় সেনাৰ টাৰ্গেট আলফা স্বাধীন। আলফা স্বাধীনৰ শিবিৰত কৰিলে বোমাৰে আক্ৰমণ। ম্যানমাৰৰ চলমান শিবিৰত ড্ৰোনেৰে আক্ৰমণ। তিনিখন ড্ৰোনেৰে কৰে এই আক্ৰমণ। বিয়লি 4:10 প্ৰথমটো আক্ৰমণ সংঘটিত হয়। 4:12 সংঘটিত হয় দ্বিতীয়টো আক্ৰমণ আৰু 4:20 তৃতীয়টো আক্ৰমণৰ ঘটনা সংঘটিত হয়। প্ৰথম দুটা আক্ৰমণত আলফা স্বাধীনৰ দুজন কেডাৰৰ সামান্য পৰিমাণে আহত হয়। তৃতীয়টো বোমা বিস্ফোৰণ নহ'ল। আলফা স্বাধীনৰ কেম্পত ভাৰতৰ দিশৰ পৰা হয় এই আক্ৰমণ। আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষগৰাকীয়ে জনাইছে এই খবৰ। ভাৰতীয় সেনাই আক্ৰমণ কৰাৰ অভিযোগ আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষগৰাকীৰ। আলফা চৰকাৰৰ শান্তি চুক্তি স্বাক্ষৰৰ পিছতে আলফা স্বাধীনৰ সৈতেও আলোচনাৰ বাট মুকলি হোৱাৰ বিষয়ে চৰ্চা অব্যাহত থকাৰ সময়তে আলফা স্বাধীনৰ শিবিৰত সংঘটিত হৈছে আক্ৰমণৰ ঘটনা। আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই এক বিবৃতিৰ জৰিয়তে এই কথা সদৰি কৰিছে। আলফা স্বাধীনৰ ম্যানমাৰত থকা চলমান শিবিৰত দেওবাৰে সংঘটিত হয় এই আক্ৰমণ। ড্ৰোনৰ সহায়ত হোৱা এই আক্ৰমণত দুজন কেডাৰ আহত হৈছে বুলি বিবৃতিযোগে জনাইছে আলফা স্বাধীনে। অৱশ্যে তৃতীয়টো বোমা নুফুটিল বুলি দাবী সংগঠনটোৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।